অসমক এখন বৃহৎ মুসলিম রাষ্ট্র অংশীদার কৰিবলৈ বহু দিনৰ পৰা প্ৰয়াস কৰি আহিছে আল কায়দাকে ধৰি বিভিন্ন ইসলামী সন্ত্ৰাসবাদী সংগঠনে। আৰু অসমখন অস্থিৰ কৰাৰ তেওঁলোকে প্ৰয়াস চলাই আহিছে আৰু বিশেষকৈ অসমৰ নৱপ্ৰজন্মক বিশেষকৈ যুৱক যুৱতীসকলক বিভিন্ন প্ৰলোভন দি তেওঁলোকৰ এই কাৰ্য চৰিতাৰ্থ কৰিবলৈ প্ৰয়াস কৰা পৰিলক্ষিত হৈছে আৰু এইবাৰো দেখিবলৈ পোৱা গৈছে যে অনলাইন গেমৰ জৰিয়তে অসমৰ বহু যুৱকক তেওঁলোকে প্ৰলোভন দিছে আৰু তেওঁলোকৰ এই জালত পেলাবলৈ সক্ষম হৈছে বিশেষকৈ বাংলাদেশ আৰু আফগানিস্তানত বাহৰ পাতি থাকে এই ইছলামী সন্ত্ৰাসবাদী সংগঠনৰ নেতাসকলে আৰু তাৰ পৰাই তেওঁলোকে জাল পেলায় কোন কোন যুৱক যুৱতীক আচলতে বিভিন্ন প্ৰলোভনী তেওঁলোকৰ এই জালত পেলাব পাৰে তাৰে ব্লু প্ৰিণ্ট তেওঁলোকে আফগানিস্তান বা বাংলাদেশৰ বিভিন্ন প্ৰান্তৰ পৰা ৰচনা কৰে অসমৰ বিশেষকৈ মুছলমান অধ্যুষিত জিলা ধুবুৰী বৰপেটা মৰিগাঁও নগাঁও হোজাই এই জিলাসমূহত তেওঁলোকে এনেদৰে জাল পেলাই থকা পৰিলক্ষিত হৈছে আৰু তেওঁলোকে এই সংগঠনসমূহে এই স্থানবিলাকত সক্ৰিয়তা অৱলম্বন কৰা পৰিলক্ষিত হৈছে ইতিমধ্যে বিভিন্ন প্ৰলোভন দি অসমৰ যুৱ যুৱতীসকলক ষড়যন্ত্ৰমূলকভাৱে তেওঁলোকে নিজৰ জালত পেলাই আহিছে আৰু অসম বিৰোধী কাৰ্যকলাপত লিপ্ত কৰা আহিছে অসমৰ যুৱক যুৱতীসকলক শেহতীয়াকৈ বহুতো বিস্ফোৰক তথ্য পোহৰি আহিছে এন আই এ আনিছে বিস্ফোৰক খবৰ যে অসমকে আদি কৰি পাঁচখনকৈ ৰাজ্যৰ বিভিন্ন যুৱক যুৱতীসকলক আল কায়দাই ব্যৱহাৰ কৰিছে অৰ্থাৎ তেওঁলোকৰ জালত পেলাইছে পোহৰি আহিছে যে তামিলনাডু মহাৰাষ্ট্ৰ কৰ্ণাটক গুজৰাট আৰু অসমৰ বহু যুৱক যুৱতীক তেওঁলোকে এই জালত পেলাবলৈ সক্ষম হৈছে আৰু অনলাইন এপৰ জৰিয়তে তেওঁলোকে এই যুৱক যুৱতীসকলক তেওঁলোকৰ জালত পেলাবলৈ সক্ষম হৈছে ষড়যন্ত্ৰমূলকভাৱে তেওঁলোকে এনেদৰে অসম বিৰোধী কাৰ্যকলাপত বা দেশ বিৰোধী কাৰ্যকলাপত লিপ্ত কৰা আহিছে যুৱক যুৱতীসকলক বিশেষকৈ তেহৰিক ই তালিবান আৰু আল কায়দা এই দুটাকৈ সংগঠনে এইদৰে যুৱক যুৱতীসকলক তেওঁলোকৰ জালত পেলাবলৈ সক্ষম হৈছে আৰু পাক আফগানিস্তান সীমান্তত সক্ৰিয় হৈ আছে এই দুয়োটাকৈ সংগঠন আৰু এন আইৰ হাতত আহি পৰিছে বিস্ফোৰক খবৰ যে কেনেদৰে এই দুয়োটাকৈ সংগঠনে এই পাঁচ ৰাজ্যৰ যুৱক যুৱতীসকলক বিশেষকৈ নৱপ্ৰজন্মক এনেদৰে ষড়যন্ত্ৰমূলকভাৱে ব্যৱহাৰ কৰিছে অনলাইন এপৰ জৰিয়তে আৰু পোহৰলৈ আহিছে যে কেনেদৰে আচলতে চৰ অঞ্চলৰ বা যিসকল নিৰক্ষৰ যুৱক যুৱতী তেওঁলোকক বিভিন্ন প্ৰলোভনী ষড়যন্ত্ৰমূলকভাৱে তেওঁলোকে নিজৰ এই জালত পেলাবলৈ সক্ষম হৈছে আৰু এই খবৰ বিস্ফোৰক খবৰ অহাৰ পিছতে বৰ্তমান এ টি এছক এলাৰ্ট জাৰি কৰিছে এন আই এ ইফালে 2022 চনতো অসম আৰক্ষীয়ে চলাইছিল অভিযান তামোলপুৰ বৰপেটাত অভিযান চলাই তেওঁলোকে আল কায়দাৰ সদস্যক উৎখাত কৰিছিল আৰু বিশেষকৈ দেখিবলৈ পোৱা গৈছে যে চৰাঞ্চলত যিসমূহ মাদ্ৰাছা থাকে সেই মাদ্ৰাছাসমূহত শিক্ষকতা তেওঁলোকে কৰি আহিছিল আৰু এই মাদ্ৰাছাতে শিক্ষকতা কৰা এজন ব্যক্তিক আল কায়দাৰ সদস্যক আৰক্ষীয়ে উৎখাত কৰিছিল 2022 বৰ্ষত আৰু তাৰপিছতে বহুতো বিস্ফোৰক তথ্য পোহৰলৈ আহিছিল কেনেদৰে শিক্ষাৰ নামত বা ধৰ্মৰ নামত এইসকল লোকক তেওঁলোকে ষড়যন্ত্ৰমূলকভাৱে তেওঁলোকৰ নিজৰ জালত পেলায় আৰু তাৰপিছতে অসম বিৰোধী কাৰ্যকলাপত লিপ্ত কৰাই এইসকল অসমৰ যুৱকক আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে অসমৰ বৰ্তমান মুছলমান সমাজখন যদি সতৰ্ক নহয় বা সাৱধানতা যদি অৱলম্বন নকৰে তেতিয়াহ'লে এক ভয়ংকৰ বিপদত পৰিব পাৰে বা ভয়ংকৰ জালত পৰিব পাৰে অসমৰ হাজাৰ হাজাৰ মুছলমান যুৱক যুৱতী এই ক্ষেত্ৰত কিন্তু অসম আৰক্ষীও কঠোৰ হ'ব লাগিব কঠোৰ পদক্ষেপ গ্ৰহণ কৰিব লাগিব এই অসম বিৰোধী কাৰ্যকলাপত লিপ্ত থকা এইসকল লোকৰ বিৰুদ্ধে